Hi guys, আমি ভেলাঘৰ জ্বলাব আহিছো আৰু এয়া সুমন এইকেইটা দেখছানে ধত তিনটা আইছি উপস্থিত হৈছি আৰু মই এয়া ফেচেল লৈ আহিছো বঢ়িয়াকে আৰু ইয়াত এনেকৈ থাকিম বঢ়িয়া গাইস চাই থাকিব এয়া গাইস ভেলাপুজি 2 লাখ এটা আমাৰ ঘৰত আৰু আমি আহি আছো বঢ়িয়াকে এনেকৈ আৰু এইটো আমাৰ ঘৰ কি ধুনীয়া ঘৰ দেখছানে গাইস এয়া আমি আমন্ত্ৰণীয় অতিথি এইটো আৰু এতিয়া আমাৰ বঢ়িয়া গাবা দিছা নাই গা দিয়েছি বঢ়িয়া বঢ়িয়া ইয়া আমাৰ ভেলা ঘৰত জুই লাগি গেল মন্দাই গা ধোৱা নাই এতিয়া আমাৰ একবাৰ উকবা লাগে ভেলা ঘৰত জুই লাগাৰ কাৰণে ওই আগৰ অচনা মতে জুইটো হালকা এই দি এইটো আমাৰ ধত আমাৰ এটা বঢ়িয়া জুই লাগব আৰু গাইস আমাৰ মানুহ অলপ কম আছে তাৰমানে এইটো ভেলা ঘৰটো ৰাতিপুৱাই জুই লগাই দিব লাগে কাৰণ আমি ৰাতিপুৱাই জুই লগাই দিছো আৰু পৰম্পৰা তাইছত এনেকুৱা এই থোৱাটো এনেকা গৈছি তাইছত এইটো অলপ দেৰিকে জুই লগাই দিম এইটো এইয়া গাইস আমাৰ নৰাল জুই লাগিল ও ঠগিৰামে শুনক ও হেৱালিয়া শুনক হেয়া গাইস আমাৰ এটাও হিলাই যাও না ইতালে ঘৰ এ গাইছে ও এটা গেল গাইস এ দুটা আৰু ই পুৰা মোবাইল ৰাতি তুই ঘুমাই নাই এটা নিশাত বাগেৰি আছে এটো ঘৰত এ গাইস এইয়া গাইস আমাৰ বহুত গৈছে এইয়া গাইস মইও এতে আছো এনেকৈ জুপুই গাইস এই গাইস এইটো আমাৰ ই টকলা বাবা এইয়া সিলেটনি হেক কৰি দিছি গাইস আমাৰ ভেলা বুজি আধা শেষ আৰু অকমান আছে আৰু আমাৰ মানুহবিলাক আইবা দিছে গিলা এইটো আমাৰ মেইন আকৰ্ষণ এটো আমাৰ এটো গাইস ভেলা বুজি শেষ ৰাতি কি খালি হেলে ৰাতি এই এতে ৰাতি বুজুলে কি হেতু গাইস এটো এবাৰ গাইস এই আমাৰ খলাবন্তি দি আছে হেয়া গাইস হেল্ল এইটো এবাৰ নেক্সট এ বঢ়িয়া গাইস কনি বিচাৰা খেল হ'ব অলপ দেৰিকে আকৰ্ষণীয় খেল কনি 1 2 কেইটা দিছা ঐ 3টা হল আৰু এপিনে কবা 7টা 5টা মান দিছি কনি কিটা দিম বাৰু সুমন হেৱা এটা কাঢ়ি দিয়া ও দিগল দি গোটা কিটাই কি কৰবা গাইস জুই লাগি গল এবাৰ বানপানী আহিব গাইস এয়া ধোঁৱাটো পশ্চিমে গৈছি গাইস তত ঘুমাই থাক আমি জুই পুৱাও তত ঘুমাই থাক গাইস আমি জুই পুৱাও
আৰু গাইছ এতিয়া আমাৰ কণী বিচৰা খেলটো হ'ব তো আপোনালোকে ভিডিঅ'টো চাই গাইছ এয়া আমি কণী ওলাম ক'ত আছে বা এপিনে ক'ৰবাত থৈছিলোঁ গাইছ এইটো গাইছ নহয় নহয় কণী গায়ব কণী মিল গয়া কণী মিল গয়া হয় কণী মিল গয়া এইটো গাইছ কণী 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 এইটো এক ফাইল হয় না নহয় কণী গাইছ কণী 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 এইখিনিয়ে গাইছ খতম হৈ গয়া কণী খাম কণী কণী ওই দুটা গাইছ